Hi guys, good morning. কি খবৰ আপোনালোকৰ? আহা কৰ সকলো ভালে আছে? মোৰ আন এটা ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো। আজি ঐ ঠোনো তুমি কৰ পৰা আইলা? আমাৰ ইতৰ হয় নেকি? তোমাৰ খবৰ ভাল কৈ দিয়া। মোৰ খবৰ ভাল। হয়। মোৰ আন এটা ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো। আজি ভিডিঅ'টি চাই থাকিব আৰম্ভণিৰ পৰা শেষলৈ। আৰু শেষত আপোনালোকৰ মন্তব্য জনাব ভিডিঅ'টি চাই কেনে লাগিলে। এয়া ধুনুৱে কালা কৰি আছে, বৰষুণৰ বতৰ ওলাই যাব নোৱাৰে, সেইবাবে ঘৰতে এনেকৈ কালা কৰিব দিছোঁ। অকণমান এনেকৈ ৰাখিছোঁ ব্যস্ত কৰি। তুমি কি কালা কৰিছা? কি কালা কৰিছা হয় নেকি? দে কৰি থাকা, মই ভাত বনাবলৈ যাওঁ দেই। এতিয়া পাকঘৰলৈ আহিলোঁ ভাত বনাবৰ কাৰণে, দিনৰ সাজটো ৰেডি কৰোঁ। এতিয়া মই তিতাকেৰেৰে মাছৰ মূৰৰ খাৰ বনাম আৰু দাইল ভাত ভেন্দি বেচিম। যিহেতুকে পথাৰত ফুল ৰোৱাৰ দিন, গাঁৱৰ পৰিৱেশ, অকণমান পথাৰৰ পৰিৱেশটো মই দেখুৱাম। আমাৰো বোকা দিছিলে পথাৰত, তালৈ যাওঁ এতিয়া, গৈ থাকোঁ। এতিয়া পথাৰ আহি পালোঁ, চাৰিওফালৰ পৰিৱেশটো অলপ দেখুৱাই দিছোঁ মই। সেই সকলোৱে ৰুই আছে চাৰিওফালে। আমাৰো বোকা দিয়াই আছে, মই নামিব মন গৈছে দেখি। অকণমান নামি ফুৰি ৰওঁ মই, অকণমান জোকলৈ ভয় লাগে, তথাপিও নামিব মন গৈছে যিহেতুকে নামিম।
এয়া পথাৰত ধুনু আহিছে মোৰ লগত একেলগে ই খেলিছে অলপ সৰু ল'ৰা ছোৱালীটো বোকা পালে বহুত ভাল পায় ই খেলি থাকোঁতে জঁপি আহিছিল পৰি গ'ল গমেই নাপালে ই পিছফালে ধুনু চাওঁ পিছফালে চাওঁ পথাৰৰ পৰা আহিলোঁ আহি চাহ পানী খালোঁ গাও ধুলোঁ তাৰপিছত গৰম চাহ একাপ খালোঁ আকৌ পথাৰতো বেছি টাইম থাকিব নোৱাৰিলোঁ কাৰণ জোকক ভয় কৰিয়েই মই নামিছিলোঁ পথাৰত আকৌ জোকে মোক মানে কি ভৰিখনত ধৰিলে ঘৰতে সি ফুটাব নাপালে যেনিবা ভৰিখনত উঠিছিলে মাত্ৰ তাৰপিছত মই আৰু ভয়তে উঠি আহিলোঁ বেছি সময় নাথাকিলোঁ পথাৰতো এনেকৈয়ে মই ভিডিওটি আজি ভিডিওটি সামৰণি মাৰিম যদি ভিডিওটি চাই ভাল লাগিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব ওচৰত থকা বেল আইকনটো অন কৰি দিব তেতিয়া আহিবলৈকে মোৰ নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ